আৰু এই বিষয়ত এটা অতি খুবেই গুৰুত্বপূৰ্ণ খবৰ দিব বিচাৰিছো। এবাৰ শিশু ধৰ্ষণকাৰীক 20 বছৰৰ সশ্ৰম কাৰাদণ্ড বিধা হৈছে। বঙাইগাঁও আদালতে গুৰুত্বপূৰ্ণ ৰায় প্ৰদান কৰিছে আৰু 20 বছৰ পৰ্যন্ত এজন অপৰাধীক কাৰাদণ্ডৰে দণ্ডিত কৰিছে বঙাইগাঁও আদালতে। এই খবৰ এই মুহূৰ্তত টাইমেটৰ দৰ্শকসকলৰ বাবে লৈ আহিছো। বঙাইগাঁও বিশেষ ন্যায়িক আদালতৰ এক ঐতিহাসিক ৰায়, শিশু ধৰ্ষণকাৰীক 20 বছৰৰ সশ্ৰম কাৰাদণ্ড বিধা হৈছে। জনাইছো মুহূৰ্ত সবাতোকৈ গুৰুত্বপূৰ্ণ খবৰ, 20 বছৰৰ কাৰাদণ্ড বিহিছে বঙাইগাঁও ন্যায়িক আদালতে। পক্সো আইনৰ অধীনত ধাৰা অনুসৰি ৰায়দান কৰিছে বিশেষ আদালতে। ছবিবৰ ৰহমান নামৰ এজন লোকৰ বিৰুদ্ধে অভিযোগ উত্থাপিত হৈছিল আৰু সেই অভিযোগৰ পিছতেই আদালতে দীৰ্ঘ সময় ধৰি এই গোচৰ শুনানি হৈছিল আৰু অৱশেষত এই গুৰুত্বপূৰ্ণ ৰায় প্ৰদান কৰিছে বঙাইগাঁৱৰ ছবিবৰ ৰহমানক সশ্ৰম কাৰাদণ্ড বিহিছে ন্যায়িক আদালত। দীৰ্ঘ সময় ধৰি ন্যায় প্ৰক্ৰিয়া চলিছিল আৰু অৱশেষত ৰায় প্ৰদান কৰা হ'ল। ছবিবৰ ৰহমানৰ বিৰুদ্ধে শিশু ধৰ্ষণৰ জঘন্য ঘটনা সংঘটিত কৰাৰ অভিযোগ উঠিছিল, গোচৰ তৰা হৈছিল আৰু এই গোচৰক দীৰ্ঘ সময় ধৰি ন্যায়িক যুঁজ চলিছিল আৰু অৱশেষত আদালতে 20 বছৰৰ সশ্ৰম কাৰাদণ্ডৰ লগতে 50,000 টকাৰ জৰিমনা বিহিছে এই ছবিবৰ ৰহমানক। আমি ইতিমধ্যে সেই খবৰ জনাই আছো, বঙাইগাঁৱৰ বিশেষ ন্যায়িক আদালতে এক ঐতিহাসিক ৰায় প্ৰদান কৰিছে। শিশু ধৰ্ষণৰ অভিযোগত অভিযুক্ত ছবিবৰ ৰহমানক সশ্ৰম কাৰাদণ্ড বিহিছে। দীৰ্ঘ সময় ধৰি ন্যায়িক যুঁজ চলিছিল আৰু অৱশেষত পক্সো আইনৰ অধীনৰ ধাৰা অনুসৰি এই ৰায়দান বঙাইগাঁও আদালতৰ। কেৱল 20 বছৰৰ সশ্ৰম কাৰাদণ্ডই নহয়, 50,000 টকা জৰিমনাও বিহা হৈছে। আমাৰ হাতত এই মুহূৰ্তত মন্তব্য আছে অধিবক্তাৰ, আমি মন্তব্য আগবঢ়াই। বঙাইগাঁও জিলাৰ সত্যনাথ শৰ্মা ছাৰৰ আদালতে এজনী 11 বছৰীয়া ছোৱালীক যৌন নিৰ্যাতন কৰি ধৰ্ষণ কৰাৰ অপৰাধত ছবিবৰ ৰহমান নামৰ নুই বঙাইগাঁৱৰ এজন আসামীক 20 বছৰ সশ্ৰম কাৰাদণ্ড আৰু 50,000 টকা ফাইন বিহে। ফাইন অনাদায়ে পুনৰ তেওঁক 1 বছৰৰ সশ্ৰম কাৰাদণ্ডৰ বিহে। এই কাৰাদণ্ড পক্সো আইনৰ 6 নম্বৰ ধাৰাত মহামান্য আদালতে এই ৰায়দান কৰে। এই ঘটনাটো সংঘটিত হৈছিল আজিৰ পৰা 1 বছৰৰ আগত আৰু এই ঘটনাটোৰ সাক্ষীবাদী সোধপোছ কৰি আৰ্গুমেণ্ট শুনাৰ পিছত মহামান্য আদালতে 1 বছৰৰ ভিতৰতে এই আইনৰ জৰিয়তে তেওঁৰ এই ন্যায়